দেখৰ এক আগহাৰীৰ সংবাদ প্ৰতিষ্ঠান হৈছে জি নিউজ। এইবাৰ জি নিউজৰ বিৰুদ্ধে ভুৱা বাতৰি সম্প্ৰচাৰ কৰাৰ অভিযোগ উত্থাপন কৰি হৰব হৈছে বলিউডৰ অভিনেতা শেখৰ সুমন। জি নিউজে এটা বাতৰি সম্প্ৰচাৰ কৰিছিল যে শেখৰ সুমনৰ বৰ্তমানৰ একমাত্ৰ পুত্ৰ কিন্তু মূলতঃ দ্বিতীয় পুত্ৰ অধ্যয়ন সুমনে আত্মহত্যা কৰিছে। জি নিউজত যি মুহূৰ্তত সেই বাতৰি সম্প্ৰচাৰ হৈছিল সেই মুহূৰ্তত টিভি চাই আছিল শেখৰ সুমন আৰু তেওঁৰ পত্নীয়ে। লগে লগে ঘৰখনত হোৱা ধোৱা লাগিছিল, পত্নী মূৰ্চা যোৱা অৱস্থা। ইতিপূৰ্বে শেখৰ সুমনে তেওঁৰ প্ৰথম পুত্ৰক হেৰুৱাইছে, একমাত্ৰ পুত্ৰ এতিয়া অধ্যয়ন সুমন। তেওঁ অভিনয় ক্ষেত্ৰখনত বৰ্তমান কাম কৰি আছে। নিজৰ একমাত্ৰ পুত্ৰই আত্মহত্যা কৰা বুলি টেলিভিশ্যনত যেতিয়া বাতৰি পিতৃ মাতৃয়ে লাভ কৰিছিল সেই পৰিয়ালত কি অৱস্থাৰ সৃষ্টি হ'ব সেয়া আমি ক'ব নালাগে। আমি সেই যিটো বাতৰি জি নিউজে সম্প্ৰচাৰ কৰিছিল আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। बड़ी बेटी का निधन केवल 11 साल की उम्र में हो गया था, बल्कि छोटे बेटे अध्ययन सुमन ने आत्महत्या कर ली। हालांकि बेटे की मौत का गम झेल पाना किसी के लिए आसान नहीं है। शेखर और उनकी पत्नी कई दिनों तक सदमे में थे। बताया जाता है कि उनके बड़े बेटे आयुष को एंड्रोकॉर्डियल फाइब्रोसिस नाम की एक बीमारी थी। আৰু ইয়াৰ পিছতে শেখৰ সুমনে টুইট কৰিছে কেইবাটাও। তেওঁ টুইট কৰি উল্লেখ কৰিছে যে জি নিউজে জি ধৰণৰ এক কাণ্ড সংঘটিত কৰিলে সেয়া অক্ষমণীয়। জি নিউজৰ তৰফৰ পৰা কোনো এগৰাকী সাংবাদিকে তেওঁক ক্ষমা বিচাৰিছিল যদিও শেখৰ সুমনে তাকো টুইট কৰি জনাইছে যে কেৱল এগৰাকী সাধাৰণ সাংবাদিকে ক্ষমা খুজিলেই নহ'ব। ইতিমধ্যে জি নিউজৰ বিৰুদ্ধে আইনী যি ব্যৱস্থা সেয়া গ্ৰহণ কৰিছে শেখৰ সুমনে। দেশৰ এক আগশাৰীৰ সংবাদ প্ৰতিষ্ঠান জি নিউজ আৰু জি নিউজে বাতৰি সম্প্ৰচাৰ কৰিলে যে শেখৰ সুমনৰ পুত্ৰ অধ্যয়ন সুমনে আত্মহত্যা কৰিছে। আৰু তাৰ পিছতে এতিয়া টুইটাৰত জি নিউজৰ বিৰুদ্ধে যথেষ্ট লিখা মেলা চলিছে। শেখৰ সুমনেও আইনী ব্যৱস্থা গ্ৰহণ কৰিছে। ছ'চিয়েল মিডিয়াত এতিয়া যথেষ্ট ট্ৰলিঙৰ সন্মুখীন হ'বলগীয়া হৈছে জি নিউজ। ইয়াৰ পিছত আইনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব। ইয়াৰ লগে লগে এই প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ। ধন্যবাদ। ডিবি নিউজ।